মুকলি করার পিছতো নিখোঁজ হয়ে আছিল আলফার দ্বারা অপহৃত। অবশেষত সন্ধান ওলাল অপহৃত তিনিওজনৰ। NKTV বিগ এক্সক্লুসিভ। যোৱা 18 ফেব্ৰুৱাৰীত তিনিচুকীয়া জিলাৰ অসম অৰুণাচল সীমান্তৰ ফিনবৰু অঞ্চলৰ অবৈধ কয়লা খনিৰ পৰা আলফা স্বাধীনে অপহৰণ কৰিছিল 10 জন শ্ৰমিকক। তাৰে ভিতৰত আছিল অসমৰ লেখক বৰা, জ্ঞান থাপা আৰু চন্দন নাৰ্জাৰী। বাকী 7জনক তেতিয়াই মুকলি কৰি দিছিল আলফাই। প্ৰায় এমাহৰ পিছত শুকুৰবাৰে পুৱা আলফাই জনালে যে অসমৰ তিনিওকে অৰুণাচল ম্যানমাৰ সীমান্তত মুকলি কৰি দিয়া হৈছে। খবৰ পোৱা মাত্ৰকেই NKTVৰ তিনিচুকীয়াৰ সাংবাদিক প্ৰাঞ্জল প্ৰতিম ভূঞা আৰু ভিডিঅ' জাৰ্ণেলিষ্ট গৌতম গগৈ উপস্থিত হ'ল অৰুণাচলৰ নামপঙৰ লংভি অঞ্চলত। কিন্তু দিনটো বিচাৰ খোচাৰ কৰিও তিনিওৰে কোনো সন্ধান নাপালে। আবেলিলৈ আলফাই সংবাদ মাধ্যমক জনালে যে তিনিওকে হয়তো আসাম ৰাইফলছে নিজৰ জিম্মালৈ নি অনাকাংক্ষিত পৰিস্থিতিৰ সূচনা কৰিব পাৰে। নিশাটো পাৰ হ'ল। শনিবাৰে পুৱাৰ পৰাই অৰুণাচল আৰক্ষীৰ লগতে NKTVৰ সাংবাদিকে লেখক, জ্ঞান আৰু চন্দনক বিচাৰি চলালে অভিযান। দুৰ্গম অঞ্চল, পাহাৰীয়া বিধ্বস্ত কেঁচা পথ, অৱশেষত এটা পথেৰে আহি থকা দেখা গ'ল তিনিওকে। এনেকৈ প্ৰায় 24 ঘণ্টা শ্বাসৰুদ্ধকৰ এটা অভিযান, উদ্ধাৰ অভিযান 18 ফেব্ৰুৱাৰী দিনা এই তিনিগৰাকী ৰখি দিয়ক, এই তিনিগৰাকী আচলতে যিজন শ্ৰমিক তেখেতলোকক অপহৰণ কৰি লৈ গৈছিল। আৰু আজি প্ৰায় এমাহ উকলি যোৱাৰ পাছত এই তিনিজন, যিজন লেখক বৰা মোৰ ওচৰত আছে, জ্ঞান থাপা আছে, চন্দন নাৰ্জাৰী আছে, এনেকৈ আমি উদ্ধাৰ কৰা হৈছে। সহযোগ কৰিছে আসাম ৰাইফল আৰু অৰুণাচল আৰক্ষী, নামপুং আৰক্ষী বিষয়া আছে, মানমু আৰক্ষী বিষয়া আছে। 24 ঘণ্টা এনেকৈ দুৰ্গম ম্যানমাৰ সীমান্তৰ জংঘলত বতাহ বৰষুণৰ মাজত আচলতে আমি উদ্ধাৰ অভিযান কৰিছিলোঁ। আৰু কালি এৰি দিছিলে, মই আপোনাৰ পৰা জানিব বিচাৰিম, কালি ক'ত থাকিলে যাওঁ? কালিতো আমি বিচাৰি আছিলোঁ আপোনালোকক। কালি মানে আমি হাবিত থাকিব লগা হ'ল, আমাৰ ৰাস্তা হেৰালে। তেওঁলোকে যিটো ৰাস্তা দিছে নহয়, তেওঁলোকে ক'লে যে এইটো ৰাস্তাৰে গৈ থাকিলেই হ'ব। কিন্তু ৰাস্তা ইমানেই ৰাস্তা পাইছোঁ আপোনাৰ এই হেৰিয়ে কাটি পেলাই, এইবিলাক এই ফকলেণ্ডে এক্সকাভেটৰে কটা ৰাস্তা আমি ধেৰ পাইছোঁ। এতিয়া কোনটো ৰাস্তাত যাম, কোনটো নাযাম, তেনেকুৱা হেৰি হৈছে। লাষ্টত মানে ঘূৰি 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 একেটা জেগাতে ইফালে দুৰ্বাদল বৰষুণ। কি কি খোৱাব, খোৱা মানে সেই এটা কেম্প পালোঁ, এখন এক্সকাভেটৰ দেখিলোঁ, দেখি তাতে মানুহ কাৰোবাক পাম নেকি, গাঁৱৰ মানে এড্ৰেছ সুধিম বুলি তালৈ বুলি গৈছোঁ। গৈ দেখিছোঁ এক্সকাভেটৰটো আছে হয়, কিন্তু তাত মানুহ নাই, কোনো মানুহ নাই। অঁ, তাতে দেখিলোঁ চাউল আছে, খৰি চৰি চব আছে, অল এভৰিথিং আছে, খালি তেল বা হেৰিবিলাক নাই, সেইবোৰ আমি চোৱা নাই, খালি চাউলটো পালেই হৈছে আৰু নিমখ পাইছে। সেইটোকে খাই তেনেকেই তাতে মানে খোৱাৰ কাপোৰ কিন্তু ঠিক আছিলে, শুলোঁ আৰু আমাৰ কাৰণেও ভাল হ'ল, নহ'লে আজি ইমানখিনি খোজকাঢ়িব নোৱাৰোঁ। এফালে বৰষুণ, আনফালে দুৰ্গম পথ, কষ্টকৰ আছিল এই যাত্ৰা। এনেকৈ দুৰ্গম পথ আমি দেখুৱাই গৈছোঁ, মোৰ সতীৰ্থ গৌতম আছে, এটা কদৰ্যম এটা পথ, এনেকৈ পাহাৰীয়া এটা পথ আৰু দেখুৱাইছোঁ। মোৰ সতীৰ্থ গৌতমক মই লেখকবোৰক লেন্সত ল'বলৈ মই অনুৰোধ কৰাম, কেনেকৈ আচলতে লৈ অহা হৈছে লেখকবোৰক। তেখেতে দুৰ্বল হৈ পৰিছে, কিন্তু মানসিকভাৱে তেতিয়াও এতিয়াও সুস্থ। লোককেইজনক উদ্ধাৰ কৰি আনন্দিত অৰুণাচল আৰক্ষীও। হিলি টেৰেন এণ্ড ইট ৱাজ ৰিয়েলি হেপি মমেণ্ট অন আৱাৰ পাৰ্ট অলছ' চিন্স অল দ্য কিডনেপি দে আৰ ইন গুড হেল্থ। লেখক বৰা আৰু জ্ঞান থাপাই ক'লে জীয়াই থাকিম বুলি ভবাই নাছিলোঁ, ঘূৰি আহিব পাৰিম বুলি ভবা নাছিলোঁ। সিহঁতৰতো কিবা এইটো অৰ্ডাৰ পালেই হ'ল ন, মাৰ বুলি ক'লে মাৰি দিব পাৰে, উলিয়াই লৈ গৈছিলে, তেওঁলোকে উলিয়াই লৈ গৈছে কেম্পৰ পৰা। মোৰ সেইদিনা ডাউট আৰু তেওঁলোকৰ মাজতে কথা পাতি আছে, তেওঁলোকে কৈছে যে খবৰ ভাল নহয়, আমাক উলিয়াই লৈ গৈছে, কিন্তু উলিয়াই নি আমাক এনেকুৱা এটা জেগাত বহুৱাই ৰাখিছে, তাতেই ঘপকৈ আকৌ তেওঁলোকৰ হেৰিয়াত ৱাকি ঢকি আছে, তাত খবৰ আহিলে কিবা আহি মানে আকৌ আমাক মানে বেলেগ জেগাত। শুকুৰবাৰে পুৱাৰে পৰা শনিবাৰে পুৱালৈকে 24 ঘণ্টাৰ শ্বাসৰুদ্ধকৰ সময়ৰ অন্তত অৰুণাচল আৰক্ষীৰ সৈতে ঘৰমুৱা হ'ল আলফাই মুকলি কৰা তিনিওজন লোক। আৰু এনেকৈ আমি এই অভিযানটো আমি প্ৰায় 24 ঘণ্টাৰ মই সমাপ্ত কৰিছোঁ। আৰু সুকলমে সুস্বাস্থ্যই লেখক বৰা, জ্ঞান থাপা আৰু চন্দন নাৰ্জাৰী উদ্ধাৰ কৰিবলৈ সক্ষম হৈছোঁ। ভিডিঅ' জাৰ্ণেলিষ্ট গৌতম গগৈৰ সহযোগত অৰুণাচল ম্যানমাৰ সীমান্তৰ পৰা প্ৰাঞ্জল প্ৰতিম ভূঞাৰ ৰিপৰ্ট NKTV।